Hello everyone, welcome to my new blog. আজি আমি এটা বিশেষ ঠাইলৈ গৈ আছো যেহেতু এই যাবলৈ কাৰণে আমি বহুত দিনৰ পৰা অপেক্ষা কৰি আছো তো এতিয়া ফাইনালি আমাৰ হেইটো সাকসেসফুল হৈ গ'ল আৰু বিশেষটো আমি ক'ত গৈ আছো দেখাইছো আমরা ইসলাম না কাছারি দৌড় দিতে গাড়ি মা ই যে হয় না কাছারি ধর দিতে বনিব বনি সিমার ব্লগ বনিব আজ ওয়েলকাম টু মাই না ওয়েলকাম টু মাই বান্দর এই খাওয়া হমাইছে গাড়ি ভিতরে একদম রেডি হয়ে আছে একসাথে পলাই গলে ভাল মোৰ মতে কিবা দুখ থাকিলে সব কাটি যাব ও এটো মিনি মাই মই ভালাইছে মোৰ দুখ সুখ কিবা আছে সব কাট খাই গলে ও মাই গড শুনিছে নহয় গাইস বাই এডভাইস দিছে আমাক যে ভৱিষ্যতে আমাৰ বিয়া যদি হয় তেতিয়া ঘৰ বা বিয়া নহবি কৈছে পলাই যাবি কিবা যদি দুখ থাকে হেতু কৈছে খণ্ডিত হৈ যায় বাইৰ এডভাইস শুনি অবাক হৈ গৈছো আমি সবে এফালে ভিন্ডো এফালে আমাক মানে কৈছে কি বিয়া ঘৰ পৰা হলে মানে দুনিয়া ভৰ পণ্ডিতজিয়ে এই আমুক তামুক কিবা দুখ আমুক তামুক একদম পুৰাহে দুখ ওলাই দিব সেইবাবে তই পলাই যা সেই দুখখিনি সব খণ্ডিত হৈ যাব বুলি কি কৈছে ও মাই গড সর্পদল দেখারে 15000 না কত কিছু না লাগে কি করে সর্পদল সরহাপর তে কোডলি মারলা নাক রাখলে ফোন মাররে বসে গেছে ফাইনালি এতিয়া কাকপথাৰৰ পৰা হদিয়া ব্ৰিজ আহি পালো হেল্ল গাইস হেল্ল গাইস हाय गाइस सबर हाय गाइस ना हम लोग जा रहे हैं सिंगा गमनुक सुदुंग ना उदुंग सुदुंग काय दा गमनुक सुदुंग মই আহমত কৈছো মই নেপালী জানো নমস্তে হদিয়া ব্ৰিজৰ পৰা এতিয়া আমি আহি পাইছো এতিয়া ডাম্বুক ব্ৰিজলৈ আৰু আমাৰ অহা ঠাইলৈ আমি আহিয়ে পাইছো বৰ্তমান আৰু আপোনালোকে চাই থাকক গাইস আগলৈ আৰু আমি এতিয়া ব্ৰিজত কেকমান ফটো ক্লিক কৰো বুলি পিনি নামি ললো আৰু আমি যোৱা ঠাইডখৰ হেইডখৰ হয় কিন্তু এতিয়া একদম বগা হৈ আছে দুটা পাহাৰ আছে আৰু আমি মই ভালদৰে আৰু ফোনত মানে ক্যাপচাৰ কৰিব পৰা নাই কেমেৰাত কাল হৈ আছে हम लोग जा रहे हैं कहाँ जा रहे हैं पता नहीं किसी पता ही नहीं है तुम लोगों को कहाँ जा रहे हैं हम लोग जा रहा है डम्बुक और ये देखिए हम लोग का यहाँ में स्टाइलिश लोग सिर्फ कैप्चर में मत पड़िएगा অকল कैप्चर কৰিলে মানে নহব ডাম্বুক বুলি যে ইয়াৰ পৰা ঘৰলৈ যাগে ঠগি থৈ দিয়ে আমাৰ ডাম্বুক গৈ আছে আৰু ইয়াৰ পিছত আপোনালোকে চক এটা ধুনীয়া ভিউ দেখাম ও মাই গড চক গাইস ইমান ধুনীয়া ভিউ অৰুণাচলৰ ৰিজাৰ্ভ তো এই ৰিজাৰ্ভখন চকচোন ক'ৰবাৰ বাহিৰৰ ভিউ নিচিনা লগা নাই জানো বাৰু ইমান ধুনীয়া ভিউ আপুনি যদি ৰিয়েলত আহে কেমেৰাত মই কিমানখিনি কেপচাৰ কৰিব পাৰিছো মই ক'ব পৰা নাই কিন্তু ইমানেই ধুনীয়া ভিউ গাইস এই ভিউ দেখুৱাৰ পিছত দাদাই আমাক কৈছে কি ইয়াতকৈ আৰু এটা ধুনীয়া ভিউ দেখাম আৰু বৰ্তমান আমি এতিয়া বমজিৰ ব্ৰিজ পোৱাৰ পিছত আমাক দেখাম বুলি কৈছে আৰু বমজি ব্ৰিজটো হৈছে 6 কিলোমিটাৰ আৰু এতিয়া তাৰ পিছত আমাক ধুনীয়া ভিউ এটা দেখাব বুলি কৈছে দাদাই চাই থাকক গাইস আগলৈ আৰু আমি যোনডখৰ এতিয়া গৈ আছো সেই যোৱা বাটডখৰ অকমান অলপ বেয়া আছে যে কাম চলি আছে আৰু যিসকলে এই ডখৰলৈ আহিছে গম পাইছে আমি ক'ত গৈ আছো আৰু যেহেতু আমিও প্ৰথমবাৰ গৈ আছো কিন্তু দাদাই যিখিনি কৈছে সিমানখিনি আৰু আমি ভিউটো যোনটো কৈছে ধুনীয়া বুলি কিনে তো চাই একদম মন শান্তি হৈ যাম বুলি কৈছে তেতিয়ালৈ চাওঁচোন গাইস আগলৈ কি হৈ আছে ও মাই গড নহয় আজি আমি নিজাম ঘাটত আহিছো ইমান ধুনীয়া জেগাডখৰ ইয়াতে থাকি যাওঁ লাগি গৈছে যিহেতু ইমান ধুনীয়া ভিউ আৰু মই অকমানিজনীক লৈ বাহিৰৰ ভিউটো অলপ
এনজয় কৰিলোঁ আৰু বহুত ঠাণ্ডা যিহেতু বাহিৰত ডাৱৰীয়া বতৰ যিহেতু ভিউটো একদম বেলেগ এটা একদম দেখিছে আৰু একদম ৰ'দ দিয়া হ'লে তাৰ ভিউটো বেলেগে হ'লহেঁতেন কিন্তু এতিয়া ডাৱৰীয়া বতৰ কৰিছে তাৰ ভিউটো এটা বেলেগ মানে মজা এটা আৰু কি ক'ব আৰু আৰু এইফালে কাম চলি আছে ভাৰতৰ ভিতৰত চবতকৈ ডাঙৰ ডেম বনাই আছে বিজুলী উৎপাদন আৰু 22 মেগা ৱাৰ্ডৰ আৰু সেইখিনিও অলপ চালোঁ যিহেতু আমাৰ লাঞ্চ কৰা নহ'ল যিহেতু আমি শদিয়া আহি পালোঁ আৰু শদিয়াতে আমি লাঞ্চ কৰিবলৈ সোমালোঁ এখন হোটেলত আমাৰ গৰম গৰম লাঞ্চ আহি পালে লাঞ্চ কৰি মেলি আমি ঘৰ মুহা হ'ম আৰু আজিৰ ব্লগ ইমানতে নেক্সট ব্লগ আকৌ লৈ আহিম আৰু চবৰ ভাল হোৱাৰ আশাৰে বাই বাই গাই